খেতিপথাৰ কৰিছে, খেতিপথাৰটো আদৰ্শ কেনেকুৱা কথা? আজি মই খেতিপথাৰ কৰিছোঁ, মই গৰু পুহিছোঁ, ছাগলী পুহিছোঁ, আপোনাৰ দেখিছে গোটেই গোবৰ পৰি আছে, গতিকে মই গোবৰ খেতি কৰিব গৈছোঁ। কিন্তু আজিকালি সব ৰাসায়নিকত খেতি কৰে আৰু কৰাৰ বিনিময়ত মানুহৰ স্বাস্থ্যলৈ খহনীয়া আহিছে, বেমাৰ আজাৰ বেছি হৈছে, মানুহে বেমাৰ আজাৰ খৰচ কৰিবলৈ ভাল পায় কিন্তু ভাল শাক পাচলি কিনিবলৈ ভাল নাপায়। আজি মই আপোনাৰ গোবৰ খেতি কৰিছোঁ, মই নেচাৰেলিভাৱে মোৰ ডাঙৰ হ'ব, প্ৰকৃতিৰ নিয়ম নীতিমতে ডাঙৰ হ'ব। কিন্তু যিসকলে ধৰি লওক আৰ্টিফিচিয়েলভাৱে ডাঙৰ কৰিছে, তেওঁলোকে বহুত বহুত ইউৰিয়া দিছে, ডি এ পি দিছে, পেষ্টিচাইড ড্ৰপ এইসোপা হেৰি কৰিছে, যাৰ কাৰণে মানুহৰ স্বাস্থ্যবিলাক বেমাৰ আজাৰ হৈছে, মানুহৰ স্বাস্থ্যলৈ খহনি আহিছে। আৰু এইটো গতিটো থাকে মানুহ অসমীয়া মানুহ সব ঘূনীয়া হৈ পৰে। আপোনালোকে দেখিব এতিয়া বুঢ়া বুঢ়ী কঁকাল পৰা বুঢ়া বুঢ়ী আজি গৈ মানে গাঁওবিলাকত দেখা নাযায় অসমীয়া গাঁওবিলাকত, কিন্তু আপুনি ট্ৰাইবেল গাঁওবিলাকত দেখিব, পাহাৰত দেখিব। গতিকে অকল খোৱাৰ কাৰণে মানুহবিলাকৰ বেমাৰ আছে। গতিকে আমি যদি সঁচা অৰ্থত যদি যি আমাৰ বাৰী যিখন বাৰী আছে সেই বাৰীখনতে আমি নিজৰ শাক পাচলিকেইটা এটলিষ্ট নিজে কৰি মেলি যদি আমি খাব যদি পাৰোঁ, আমাৰ স্বাস্থ্যলৈ খহনীয়া নাহে, আমি এটা সুস্বাস্থ্যৰ অধিকাৰী হ'ব পাৰিম। গতিকে আমি তেনেকুৱা মানুহকেইটাই হেৰি কি কয় তেনেকুৱা মানুহকেইটা হ'ব লাগে বুলি ভাবোঁ। আৰু কোনোবা আদৰ্শ খেতিয়ক বুলি কৈছে, কিন্তু আদৰ্শ খেতিয়ক এখন চাৰ্টিফিকেট দিয়া হয় আদৰ্শ খেতিয়ক নামত, তাৰ বাবে একো নিদিয়ে। আৰু আজিকালি আপোনালোকে দেখিব যে গোটেই খেতি নামত চেমিনাৰ হ'ব বা ক'ৰবাত কিবা হ'ব, কিন্তু সঁচা অৰ্থত যিসকল গ্ৰাছ লেভেলত মানুহে খেতি কৰি আছে সেইসকলে কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছে, মাৰ্কেটিঙৰ মানে বজাৰ কেনেকুৱা ধৰণৰ তেওঁলোকৰ সন্মুখীন হৈছে, বা অইন ধৰণে কেনেকৈ মানে খেতিপথাৰ কৰোঁতে কেনেকুৱা সন্মুখীন হৈছে, এই বেচিছৰ ওপৰত তেওঁলোকে হেৰি কৰিব লাগে। এনেই কোনোবাজনে আনি দি জুবি মানে কি আপোনাৰ বেন এম এছৰ বনালেতো নহ'ব, প্ৰকৃত খেতিয়কক খেতিয়ক বিচাৰি আনিব যি খেতিয়ক খেতি সম্পৰ্কত যাৰ অভিজ্ঞতা আছে, আৰু তেওঁলোকে আচলতে সেইখিনি দিহাভংগ দিব পাৰিব। গতিকে সেইকাৰণে যি ধৰক লাহক এতিয়া দলংঘতে নহয় মোক ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ পৰাও এবাৰ দিছে, য'ত মোক মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক মানে প্ৰশংসা পত্ৰ দিছিলে আৰু নাহৰ টেপাও দিছে তেনেকৈ। কিন্তু সেয়া আৰু প্ৰশংসা পত্ৰ পাইছোঁ, প্ৰশংসা লৈ লৈ জীয়াই আছোঁ।